সম্প্ৰতি আন্তঃৰাষ্ট্ৰীয় বক্সিং ক্ষেত্ৰৰ এক তেনেই চিনাকি নাম লাভলীনা বৰগোহাঁই। টকিঅ' অলিম্পিকত স্বৰ্ণীল অধ্যায়ৰ সূচনাৰে অসমীয়াৰ হিয়াৰ আমঠু হৈ পৰিছিল এইগৰাকী লাভলীনা। শেহতীয়াকৈ আন্তঃৰাষ্ট্ৰীয় জনপ্ৰিয় ফেশ্বন মেগাজিন গ্ৰাজিয়াৰ কভাৰ পেজত দেখিবলৈ পোৱা গৈছে অসম কন্যা লাভলীনাৰ ছবি। বিশ্বৰ 26খন দেশতেই প্ৰকাশ পাই আহিছে জনপ্ৰিয় এই আলোচনী গ্ৰাজিয়া। বেতুপাতৰ বাহিৰেও আলোচনীখনৰ বিশেষ কেইবাটাও পৃষ্ঠাত প্ৰকাশ পাইছে লাভলীনাৰ বক্সিং জীৱনৰ কাহিনী। আলোচনীখনত প্ৰকাশ পোৱা ফটোসমূহত লাভলীনাই পৰিধান কৰিছে জনপ্ৰিয় বেট এডিডাছ আৰু গুচ্চিও। গুচ্চিৰ সঞ্চালক এলছেন মিছেলে ডিজাইন কৰা এডিডাছ গুচ্চি ক্লাব প্ৰজেক্টতো স্থান লাভ কৰিছে খেলৰত্ন বঁটা পাবক অসম কন্যা লাভলীনাই। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে বিশ্বৰ আন এখন জনপ্ৰিয় আলোচনী ভগৰ বেতুপাততো উজ্বলি উঠিছিল লাভলীনা বৰগোহাঁই। আলোচনীখনে লাভলীনাৰ টকিঅ' যাত্ৰাৰ বিষয়ে উল্লেখ কৰি প্ৰকাশ কৰিছিল এক বিশেষ সংস্কৰণ। আৰু এনেদৰে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত বৰ্তমানে আৰু অধিক জিলিকি উঠিছে অসম কন্যা লাভলীনা বৰগোহাঁই।